ভাল বস্তু এটা দেখাই আছো চাব দেই, সেইটো এলোভেৰা ফুল ফুলিছে। যোনে দেখিছে আৰু দেখিছে, কিন্তু বহুতে দেখা নাই, ময়ে দেখা নাছিলোঁ। এইটো ফুল আমাৰ বেলকনিতে ফুলিছে চোতালতে, চাওক কি ধুনীয়া লাগিছে। ৰাতিপুৱা ব্ৰেকফাষ্ট, ব্ৰেকফাষ্ট মানে কি, চাহৰ লগত অলপ মালপোৱা নে পিঠা কি বনাইছে আৰু অলপ নাৰিকল দি দিছে তাতে, চ' এইটো খাওঁ। ভাল লাগিছে, এইটো লৈ লওঁ, গ্ৰুট মাৰ্ভেলৰ। আমি ব্ৰেকফাষ্টটো খোৱাৰ পিছত এনেই ওলাই গ'লোঁ নাৰ্চাৰী ছাইডে, তো অলপ ফুল চুল কিনি, মানে লিজে অলপ ফুল চুল বস্তু ভাল পায়, মইও ভাল পাওঁ, চ' তাতে ওলাই গ'লোঁ নাৰ্চাৰীখনত, কিবা কিবি আৰু অলপ কিনি লওঁ, দুটামান পুলি আৰু টাব চাব তেনেকৈ কিনি পেলাই আমি ওলাই আহোঁ। তাৰপিছত আপোনালোক দেখাই আছোঁ ক'ত যাওঁ। মানে মই ৰাতি খাম এতিয়া, আপোনালোকে কেতিয়া হয় নাজানো, চ' আমুলৰ অলপ এইটো মিঠাই মিল্ক বা মিল্ক মিল্ক কনডেন্স মিল্ক হ'লে হয়, বাটাৰ বাটাৰটো একো নাই, জাষ্ট ব্ৰেডটো গৰম কৰিবলৈ গাখীৰ লাগিব, যিমান হয় আৰু ল'লে হয়। চ' মই কামত লাগি যাওঁ, আপোনাক দেখাই আছোঁ। এতিয়া আমি এড কৰিম মিঠাই মিট অলপ, ওলা ওলা এইয়া। আগতে সৰু থাকোঁতে ডাইৰেক্ট ডাইৰেক্ট খাই দিছিলোঁ মুখত লগাই মিঠা। অলপমান ভেনিলা ফ্লেভাৰিং আছে, এইটো মোৰ আছে কাৰণে মই ইউজ কৰিছোঁ, ভেনিলা ভেনিলা ফ্লেভাৰ আহেগা। চ' এইটো বনাইছোঁ, এই ভাত খোৱাৰ পিছত যে অলপ মিঠা খাওঁ মন যায়, সেইটো কাৰণে ইজি, ব্ৰেড আছে, গাখীৰ আছে, মিঠাই আছে, দালো, মিঠা নাথাকিলেও চেনি দিলেও হৈ যাব। এইটো আৰু এখন ব্ৰেড গৰম কৰি আছোঁ আৰু এক্সট্ৰা, অ'কে, দি পেলাই বনাই পেলাই ফ্ৰিজত অলপ দি থৈ দিম, ঠাণ্ডা কৰি ভাত কেঁচু খাই দিম। চ' এইটো ৰেডি হৈ গ'ল, ৰেডি হ'লে কি আৰু, খাই ট্ৰাই কৰিছোঁ। বঢ়িয়া, কি টেষ্টি বনাওঁ দেই। তাৰমানে কথাটো কি, এইবিলাক বনাই চেষ্টা কৰি লাভ নাই, গাখীৰত ব্ৰেড দিব, চেনি দিব, হৈ যাব। এইবিলাক এই বাটাৰ চাটাৰ ভেনিলা এচেন্স নৰ্মেলকৈ খাব, এই ব্ৰেড গাখীৰে, বাই বাই।